উৎকোচ লৈ দুর্নীতি নিবাৰকৰ জালৰ পৰা জৰহাটৰ দুর্নীতিগ্ৰস্ত ৰেঞ্জাৰ ইকবাল আহমেদৰ সন্মুখত নতুন বিপদ। তৃতীয় বিষয়াগৰাকীৰ জৰহাটৰ চৰকাৰী বাসভৱনৰ পৰা এটা ট্ৰলি বেগত ভৰাই থোৱা অৱস্থাত অভিযানকাৰী দলে জব্দ কৰে 14,56,000 টকা। এই টকাবোৰো বিভিন্ন লোকৰ পৰা সংগ্ৰহ কৰা উৎকোচৰ টকা বুলি সন্দেহ কৰিছে অভিযানকাৰী দলটোৱে। ইকবাল আহমেদৰ বিৰুদ্ধে আয়তকৈ অধিক সম্পত্তিৰ গোচৰো ৰুজু কৰা হ'ব বুলি জনাইছে অভিযানকাৰী দলটোৱে। ইকবালৰ লাহৰী ঘাটৰ ঘৰতো তালাচী অভিযান চলাই বহু নথি পত্ৰ জব্দ কৰিছে দুর্নীতি নিবাৰক আৰু তদাৰকী শাখাই। বিষয়াগৰাকীৰ গ্ৰেপ্তাৰ পিছত বহু ব্যৱসায়ী আৰু ঠিকাদাৰে তেওঁলোকৰ পৰা দাবী কৰি অহা ধন ইকবালে বিভিন্ন ক্ষেত্ৰত ধন লোৱাৰ অভিযোগ উত্থাপন কৰিছে। এগৰাকী ঠিকাদাৰে জানিবলৈ দিয়া মতে বিষয়াগৰাকী বহা চকীখনো ইকবালে ঘোচ হিচাপে লৈছিল। আনহাতে বিভিন্ন লোকৰ পৰা দাবী কৰা ধন বিষয়াগৰাকীয়ে নগৰৰ এজন মাছ বেপাৰীৰ জৰিয়তে লৈছিল বুলি জানিব পৰা গৈছে। ইকবালৰ চৰকাৰী বাসগৃহৰ কিছু নিলগতে বহা মাছ বেপাৰীজনক বিভিন্ন লোকে দি থৈ যোৱা টকা পিছত বিষয়াজনে সংগ্ৰহ কৰি নিয়ে। ইতিমধ্যে মাছ বেপাৰীৰ সন্ধানতো অভিযান আৰম্ভ কৰিছে অভিযানকাৰী দলটোৱে। কেনেধৰণে কাৰ পৰা ধন লৈছিল দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰজনে সকলো তথ্য ইতিমধ্যে পোহৰলৈ আহিছে। কেনেধৰণে ঘৰতে 14,00,000ৰ অধিক ধন ইতিমধ্যেই জব্দ কৰা হৈছে এগৰাকী ৰেঞ্জাৰৰ দুৰ্নীতি নিবাৰকৰ জালৰ পৰা। যোৰহাটৰ এগৰাকী দুৰ্নীতিগ্ৰস্ত ইকবাল আহমেদৰ নতুন নতুন বিপদ আহি পৰিছে আৰু কেনেধৰণে ক'ৰ পৰা ধন তেওঁ লৈছিল সেই সমগ্ৰ তথ্য ইতিমধ্যেই পোহৰলৈ আহিছে। কেনেধৰণে ট্ৰলি বেগত ভৰাই থোৱা অৱস্থাত অভিযানকাৰী দলটোৱে ইতিমধ্যে 14,56,000 টকা জব্দ কৰিছে। বিভিন্ন লোকৰ পৰা উৎকোচৰ ধন লৈছিল এইগৰাকী ৰেঞ্জাৰ ইকবালে। ভুক্তভোগীৰ ভাষ্য আহি পৰিছে, আমি দেখুৱাই লৈছো। আপুনি এটা দিছিলে নেকি? কিমান টকা? টকাটো অলৰেডি বাকীবিলাক হেৰিয়াত চোন গম পালেই। হয় ক'লেই আৰু। হয়, আপুনি ইকবাল আহমেদে আপোনাক বিচাৰিছিলে মানে কথাটো তেনেকুৱাই। কি ক'ব, ধন্যবাদ জনাবনে? একচুৱেলি মই ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনক ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা। তেওঁলোকক ধন্যবাদ জনাবলগীয়া আছে আৰু লগতে আপোনালোকৰ সংবাদদাতা কৰ্মীসকলকো মই ধন্যবাদ জনাইছোঁ। আৰু এই মুহূৰ্তত পূৰ্বতে সম্প্ৰচাৰ আছে যোৰহাটৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰা। দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই অভিযান চলাই যোৰহাটৰ যিগৰাকী ৰেঞ্জাৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। গৌতম, বহুতো তথ্য পোহৰলৈ আহিছে যে কেনেধৰণে বহু লোকৰ পৰা উৎকোচ লৈছিল আৰু উৎকোচৰ থকা মাছৰ বেপাৰীৰ জৰিয়তে মাছৰ ব্যৱসায়ীৰ জৰিয়তে সংগ্ৰহ কৰিছিল এইগৰাকী ৰেঞ্জাৰে। হয় নিশ্চয়কৈ ৰশ্মিতা, প্ৰথমতে যোৰহাটবাসীয়ে যিসকল ভুক্তভোগী লোক আছিলে তেওঁলোকে দুর্নীতি নিবারক আর তদারকী শাখা কৃতজ্ঞতা জ্ঞাপন করেছে যে দুর্নীতির সদাগর রেঞ্জার ইকবাল আহমেদক এনেদরে হাতে লোটে গ্রেপ্তার করার বাবে। আর বহুখিনি তথ্য পোহরলে আহিছে যে যি দুর্নীতির যি গোচর রুজু হয়েছে সেই গোচর যেটা ইতিমধ্যে ইকবালক গ্রেপ্তার করা হয়েছে তার উপরও আন এটা গোচর রুজু হব বলে ইতিমধ্যে আমি বিশ্বস্ত সূত্রে জানিব পাৰিছোঁ। সেইটো হৈছে আয়তকৈ অধিক সম্পত্তি অর্জন করা, কিয়নো ইকবাল আহমেদর মোৰ পিছফালে থকা সেই বাসগৃহটোৰ পৰাই অভিযান চলাই দুর্নীতি নিবারক আর তদারকী শাখার অভিযানকারী দলে 14,56,000 টাকা কালি জব্দ করেছে। ঠিক সেইদরে লাহরিঘাট স্থিত সেই বিষয়াগৰাকীৰ বাসগৃহত অভিযান চলোৱা হৈছিল আৰু সেই অভিযানতো ইতিমধ্যে বহুখিনি নথিপত্র অভিযানকারী দলে জব্দ করেছে। গতিকে এই টকাখিনির কোনো জাস্টিফিকেশন রেঞ্জারগুলো দিব নোৱাৰিব, কিয়নো ইয়াত অকলে রেঞ্জারগুলো থাকে আৰু সকলোৱে ধাৰণা কৰিছে যে সেই 14,56,000 টকা এনেদৰে বিভিন্ন ব্যৱসায়ী ঠিকাদাৰৰ পৰা তেখেতে সংগ্ৰহ কৰা এই মাহটোৰ জুন মাহৰ 1 তাৰিখৰ পৰা জুন মাহৰ 15 তাৰিখৰ ভিতৰত সংগ্ৰহ কৰা ঘোচৰ ধন। গতিকে আৰু যি যি সম্পত্তি তেখেতে কৰিছে, এটা হৈছে ঘোচৰ ঘোচ লৈ ধৰা পৰা গ্ৰেপ্তাৰ হোৱা এটা গোচৰ আৰু আনটো গোচৰ হ'ব সেইটো হ'ব যে আয়তকৈ অধিক সম্পত্তি অৰ্জন কৰাৰ গোচৰ। দ্বিতীয়তে আমি জানিব পাৰিছোঁ বিশ্বস্ত সূত্ৰৰ পৰা, কিয়নো যেতিয়া ইকবাল আহমেদৰ গ্ৰেপ্তাৰৰ বাতৰি সংবাদ মাধ্যমৰ জৰিয়তে বিয়পি পৰিল তাৰ পিছতে বহু লোকে আমালৈ ফোন কৰি জনাইছে যে তেওঁলোকৰ পৰা কিমান কিমান ধন ঘোচ হিচাপে লৈছিলে, কিমান কিমান টকা বিচাৰিছিলে। আৰু আটাইতকৈ এটা ডাঙৰ তথ্য পোহৰলৈ আহিছে যে মোৰ পিছফালে এইটো হৈছে সেই ৰেঞ্জাৰগৰাকীৰ চৰকাৰী বাসগৃহ আৰু তাৰ সমীপতে কিছু নিলগত এগৰাকী মাছ বেপাৰী বহে আৰু সেই ঠিকাদাৰ ব্যৱসায়ীসকলে জানিবলৈ দিছে ৰশ্মিতা যে সেই মাছ বেপাৰীজনৰ ওচৰত তেখেতে ঘোচৰ টকাখিনি দি থৈ আহিবৰ বাবে কয় আৰু এনেদৰে সেই টকাখিনি পিছত ইকবালে সেই মাছ বেপাৰীজনৰ পৰা লৈ যায় আৰু এনেধৰণেৰে চলি আছিলে। আৰু অতি হাস্যকৰ কথা যে এজন ব্যৱসায়ী জানিবলৈ দিয়া মতে তেওঁৰ পৰা
বহু টকা ঘুষ হিচাপে লৈছে, তেওঁ মাটি বালি ব্যৱসায় কৰে, তাৰ পিছতো তেওঁ কাৰ্যালয়ত যিখন চকীত বহে সেই চকীখনো ঘোষ হিচাপে সেই বিষয়াগৰাকীয়ে লৈছিলে। গতিকে কেনেধৰণৰ এজন দুৰ্নীতিৰ সদাগৰ ইকবাল আহমেদ এবাৰ কল্পনা কৰক, আৰু এই ক্ষেত্ৰত বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীও সৰ্বহস্ত হৈ পৰিছে যে যোৰহাটত এনে এজন ৰাজ্য বিভাগ কৰিব পাৰিলে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। আৰু এই বিষয়াগৰাকীয়ে কৈছে যে অন্য বন বিভাগৰ অন্যান্য বিষয়া কৰ্মচাৰী জড়িত হৈ থাকে, এয়াও এতিয়া ইতিমধ্যে স্পষ্ট হৈছে। গতিকে এই তদন্তৰ যেতিয়া তদন্ত হ'ব এই গোচৰৰ, তেতিয়া কেনেধৰণে আৰু অন্যান্য লোক জালত পৰে সেয়া দুৰ্ভাগ্যজনক কথা, কাৰণ এজন বিষয়া খানিকে বিষয়াজন যদি ইমান বেয়া ধৰণৰ তেওঁ যদি কথা হয় তেতিয়া গ্ৰেপ্তাৰ কৰাটো ভাল হৈছে আৰু তেওঁক সাসপেণ্ড কৰা হ'ব। এতিয়া তেওঁৰ বিৰুদ্ধে যদি কিবা আছে তথ্য তেওঁৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব। গতিকে সেইকাৰণে আমি কৈছোঁ কি যে যিকোনো অফিচাৰ তেওঁলোকক বাৰম্বাৰ আমি সকীয়াই দি আছোঁ যে যাতে ভালকৈ কাম কৰে, নিস্বাৰ্থভাৱে কাম কৰে। গতিকে এতিয়া ভিজিলেঞ্চে যেতিয়া তেওঁলোকক ধৰিছে তেওঁক ছাছপেণ্ড কৰা হ'ব বিভাগৰ পৰা, আৰু লাইচেঞ্চটো কোনো ৰেঞ্জাৰে দিব নোৱাৰে, তেওঁ এইবিলাকত সোমাইছে কিয়া ৰেঞ্জাৰৰ তাত কোনো এক্তিয়াৰ নাই। গতিকে যিসকলে তেনেকুৱা ধৰণৰ বেআইনী কাম কৰে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব, সেইটোতো কঠোৰ, এইটোত আৰু কোনো কথাই নাই, এনে কঠোৰ ব্যৱস্থা লোৱা হ'ব এইটো নিশ্চিতভাৱে আপোনালোকক মই নিশ্চিতভাৱে ক'ব পাৰোঁ। এইটো এইটো দুৰ্ভাগ্যজনক কথা, কাৰণ আৰু পুনৰ গৌতমৰ সৈতে সংযুক্ত হৈছোঁ। গৌতম, ইতিমধ্যে মন্ত্ৰী চন্দ্ৰভান পাটোৱাৰীয়ে উল্লেখ কৰিছে যে ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু দোষী আন যিসকল লোক জড়িত হৈ আছে তেওঁলোককো অধিকাৰে কৰায়ত্ব কৰিব লাগে। কিন্তু ইতিমধ্যে আপুনি জনাইছে যে কেনেদৰে বহু ব্যৱসায়ীৰ পৰা লাখে লাখে টকা লৈছিলে এগৰাকী ৰেঞ্জাৰ, কিমান দিনৰ পৰা এনেধৰণৰ অভিযোগ উত্থাপন হৈ আছিলে এগৰাকী ৰেঞ্জাৰৰ বিৰুদ্ধে আৰু কেনেদৰে পোহৰলৈ আহিলে আমি পুনৰ আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰোঁ। হয় নিশ্চয়কৈ ৰশ্মিতা চক, যোৰহাট এনে এখন জিলা য'ত ইয়াত বনাঞ্চল নাই, ইয়াত যিসমূহ ব্ৰহ্মপুত্ৰৰ পলস ঠিকেদৰে বালি, আৰু যিহেতু মুখ্যমন্ত্ৰীগৰাকী বা এই চৰকাৰৰ তৎপৰতাত যোৰহাটত বহুখিনি প্ৰায় 4,000 কোটি টকাৰ বিভিন্ন উন্নয়নমূলক কাম কাজ ইয়াত চলি আছে, তাৰ বাবে 4,000 কোটি টকীয়া প্ৰজেক্টৰ বাবে কিমান পৰিমাণৰ মাটি বালি ইত্যাদি প্ৰয়োজন হ'ব, শিলৰ প্ৰয়োজন হ'ব, সকলোৰে অনুমেয়। বহু ঠিকাদাৰ জড়িত হৈ আছে, বহু ছাপ্লায়াৰ জড়িত হৈ আছে, আৰু ট্ৰাকে ট্ৰাকে ডাম্পাৰত যিসমূহ বালি শিল ইত্যাদি অনা হয় এইগৰাকী ৰেঞ্জাৰে সেইসকল ব্যৱসায়ী সেইসকল ঠিকাদাৰৰ পৰা ধন দাবী কৰে আৰু ব্যৱসায় চলাই যোৱাৰ তাগিদাত তেওঁলোকে সেই ধন দিবলৈ বাধ্য হয় আৰু কেইবা বছৰ ধৰি তেনেধৰণে ধন সংগ্ৰহ কৰি আহিছিলে এই ৰেঞ্জাৰগৰাকীয়ে, আৰু সেই কথাটো সমগ্ৰ যোৰহাটতে এটা চৰ্চাৰ বিষয় হৈ আছিলে। আৰু ৰশ্মিতা, আপুনি লক্ষ্য কৰক যে জুন মাহৰ 1 তাৰিখৰ পৰা জুন মাহৰ 15 তাৰিখৰ ভিতৰতে 14,56,000 টকা আৰু আনে কালি পুৱাৰ ভাগত আন 30,000 টকা তেওঁ লোৱা অৱস্থাতে কৰায়ত্ব হৈছে। গতিকে এই কিমান ভলিউমত এই দুৰ্নীতি হৈছিলে? আৰু দ্বিতীয় কথাটো হৈছে যে আমি ভিতৰুৱা সূত্ৰে জানিব পাৰিছোঁ যে কাজিৰঙাত বন বিভাগৰ যিখন কালি পৰ্যালোচনা বৈঠক হৈছিলে মুখ্যমন্ত্ৰীগৰাকীয়েও কিন্তু এই বিষয়টোৰ ওপৰত জবাবদিহি কৰিছে বন বিভাগৰ শীৰ্ষ বিষয়াসকলক যে ইমান পৰিমাণত দুৰ্নীতি হৈ আছে, ধন সংগ্ৰহ কৰি আছে যোৰহাটৰ দৰে এখন ঠাইত, বন বিভাগৰ শীৰ্ষ বিষয়াসকলে কিয় জানিব নোৱাৰিলে বা এনে এজন দুৰ্নীতিগ্ৰস্ত বিষয়াক কেনেধৰণে থাকিব পাৰিলে ইমান দিন এনে এটা পদবীত? গতিকে এই সকলোখিনি তথ্য ইতিমধ্যে প্ৰশাসনে তৎপৰতা অৱলম্বন কৰিছে। ধন্যবাদ জনাইছোঁ গৌতম আপোনালৈ। আৰু এনেধৰণে দুৰ্নীতি নিবাৰকৰ তদাৰকী শাখাই যি অভিযান চলাইছিল সেই অভিযানত এইগৰাকী যোৰহাটৰ বহু দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰ, য'ত ঘৰত লাখে লাখে চুটকেছৰ ভিতৰত ভৰাই থোৱা 14 লাখৰ অধিক ধন ইতিমধ্যে জব্দ কৰা হৈছে। মাছৰ বেপাৰীৰ পৰা কেনেদৰে ধন আত্মসাত কৰি আহিছিল বা উৎকোচ লৈ আহিছিল, ইটা বালিৰ নামত ব্যৱসায়ীৰ পৰা বহু ধন লৈছিল, নিজৰ বহা চকীখনো তেওঁ উপহাৰ হিচাপে লৈছিল অৰ্থাৎ উৎকোচ হিচাপে লৈছিল। গতিকে এনেধৰণৰ এগৰাকী ৰেঞ্জাৰ কেনেধৰণে যোৰহাটত ইমান বছৰ ধৰি ৰাজত্ব কৰিলে তাক লৈও প্ৰশ্ন উত্থাপন হৈছে। কিন্তু ইকবাল আহমেদৰ ঘৰৰ পৰা ইতিমধ্যেই চৰকাৰী যিটো আৱাস আছিল তাতো ইতিমধ্যে লাখে লাখে টকা জব্দ কৰা হৈছে, বহুতো নথি পত্ৰও জব্দ কৰিছে দুৰ্নীতি নিবাৰকে। মাজুলীৰ কলনী